দেউতা। কথা বিদ্যুৎ কুমাৰ দত্ত। দেউতা, নালাগে মোক লক্ষ্মী পূৰ্ণিমাৰ মায়াময় সন্ধ্যা, নালাগে মোক ভক্তি সুললিত স্বৰ কিম্বা পোহৰে ঢৌ খেলা হেঙুলীয়া আকাশ। মৰাউখীৰ আন্ধাৰেই মোৰ প্ৰিয় অ' দেউতা, য'ত মই মোৰ শৈশৱ অথবা তোমাক বিচাৰি পাওঁ। মোৰ হাতত গুচি দিয়া 5 টকাটো যে মনত আছেনে? আজিও ৰাখিছোঁ সযতনে। বৰ মৰমৰ মোৰ, বৰ মৰমৰ। পৰুৱাৰ শাৰীবোৰ দেখি আজিও চিঞৰি উঠো মই। বিস্কুটৰ টুকুৰাবোৰত তোমাক খেপিয়াই ফুৰো। কিন্তু মই যে আজি নিয়তিৰ হাতত পৰাস্ত দেউতা, পৰাস্ত। তুমি এৰি যোৱাৰ পাছতে জীপাল পাণবোৰে কেনেকৈ যে অভিমান কৰি শুকান খৰি হৈ পৰিল, ভাবিলেই আচৰিত লাগে। হয়তো তোমাৰ চিনাকি হাতখনৰ অভাৱে সিহঁতক বৰ আঘাত দিছিল। তোমাৰ মৰমৰ বগা গৰুহাল ৰাখিব নোৱাৰিলো দেউতা। দিন চেৰেক পিছতে অচিন কাৰোবাৰ হাতত তুলি দিলো। মায়ে বৰকৈ কান্দিছিল সিদিনা, কিন্তু মই যে নিৰুপায়। মোৰ শব্দবোৰো ক্ৰমশ শিল হৈ পৰিছিল সিদিনা। দেউতাও, তুমি কিনি দিয়া ঘড়ীটো মোৰ কোঠাৰ কোণতে নিথৰ হৈ ওলমি আছে, বন্ধ অথচ জীৱন্ত হৈ ভঙা আইনাৰ ফাকেৰে তোমাকে সোঁৱৰে। তোমাৰ আধৰুৱা সপোনৰ ঘৰখনত আমি আজি পূৰ্ণতাৰ ফুল তুলিছো দেউতা। কিন্তু তোমাৰ অনুপস্থিতি শূন্যতাৰ সুৰ গুঞ্জৰিত হয় প্ৰতিটো কোণত। স্মৃতিবোৰে খুন্দিয়াইছে বুকুত। তোমাৰ ব্যক্তিত্ব আৰু আদৰ্শ মোৰ বাবে আজি পথ প্ৰদৰ্শক, অথচ মামৰে ধৰা সুৰ। অন্তিম যাত্ৰাত মোক বিচাৰি তুমি বাৰু কিয় ইমান হাবাথুৰি খাইছিলা দেউতা? অথচ লগ নকৰাকৈ গুচি গলা ন? সেই প্ৰশ্নৰ উত্তৰ বিচাৰি আজিও উজাগৰি নিশাৰ ক্ষণ গণো মই। হে পূৰ্ণিমাৰ জোন, তই সঁচাই বৰ পাষাণ। তোৰ জোনাকতে হেৰাল মাৰ কপালৰ ৰঙা বেলি আৰু মোৰ আকাশখন। তুমি বিহীন যাত্ৰাত এবোজামান যন্ত্ৰণাৰ বিষ পান কৰি মই আজি অজেয় দেউতা, মই নীলকণ্ঠ।